বাংলাদেশত এতিয়া বিপদত পৰিব নেকি সংখ্যালঘু হিন্দু? প্ৰাণৰ তাৰণাত বাংলাদেশী হিন্দু এৰিছে ঘৰবাৰী। সংখ্যালঘু হিন্দুৰ লগত আতংকিত খ্ৰীষ্টান আৰু বৌদ্ধসকলো। ভয়ানক হিংসাত্মক ঘটনাৰ পাছতেই সংকটত পৰিছে বাংলাদেশৰ হিন্দু নাগৰিকসকল। শেখ হাসিনাই প্ৰধানমন্ত্ৰী পদ এৰি দিল্লীলৈ পলায়ন কৰাৰ পিছৰে পৰা বাংলাদেশৰ বিভিন্ন এলেকাত হিন্দুৰ ওপৰত নিৰ্বিচাৰ আক্ৰমণ চলিছে। হিন্দু লোকৰ বাসগৃহত আক্ৰমণ কৰি লণ্ডভণ্ড কৰাৰ লগতে লুটপাট চলোৱা হৈছে। মঠ মন্দিৰ আদি আক্ৰমণ কৰি ভাঙি পেলোৱা হৈছে। হিন্দু লোকৰ দোকান পোহাৰ, ব্যৱসায়িক প্ৰতিষ্ঠানত চলিছে লুটপাট। অবাধে এনেদৰে অত্যাচাৰ আক্ৰমণৰ পিছতেই প্ৰাণৰ মমতাত পেটতে হাত ভৰি লুকাবলৈ বাধ্য হৈছে সংখ্যালঘু হিন্দুসকলৰ। অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মায়ো বাংলাদেশত হিন্দুৰ ওপৰত আক্ৰমণৰ ঘটনাত উদ্বিগ্নতা প্ৰকাশ কৰিছে। প্ৰতিবাদকাৰীৰ আক্ৰমণত বাংলাদেশত দুজন হিন্দু কাউন্সিলৰ নিহত হোৱাৰ খবৰ। আহত হৈছে কেইবাশ হিন্দু লোক। বাংলাদেশৰ ৰংপুৰ জিলাত হৰধন ৰয় আৰু কাজল ৰয় নামৰ দুজন হিন্দু কাউন্সিলৰক হত্যা কৰা হৈছে। আক্ৰমণকাৰী ইস্কন মন্দিৰ আৰু এটা কালী মন্দিৰো ভাঙি লণ্ডভণ্ড কৰিছে। মন্দিৰটোত থকা দেৱী মূৰ্তি ভাঙি তছনছ কৰিছে আক্ৰমণকাৰীয়ে। সংখ্যালঘু হিন্দুৰ বিৰুদ্ধে ইমানেই হিংসা বাঢ়িছে যে হাসিনা চৰকাৰক উৎখাত কৰা প্ৰতিবাদী হিন্দু ছাত্ৰ নেতাৰো ঘৰ জ্বলাই দিছে উন্মাদ লোকে। কিন্তু এই সমগ্ৰ হিন্দু বিৰোধী আক্ৰমণৰ সময়ত নীৰৱ দৰ্শক হৈ থাকিল বাংলাদেশৰ সেনা আৰক্ষী। উল্লেখ্য যে বাংলাদেশত হিন্দুৰ ওপৰত আক্ৰমণৰ কলা ইতিহাস আছে। বহুত জঘন্য আক্ৰমণ হৈছে বাংলাদেশী হিন্দুৰ ওপৰত। এসময়ত 30% হিন্দু জনসংখ্যা থকা বাংলাদেশত এতিয়া হিন্দুৰ সংখ্যা মাত্ৰ 7%। দুৰ্গা পূজাকে ধৰি যিকোনো উৎসৱ পাৰ্বণৰ সময়তেই জঘন্য আক্ৰমণ হৈছিল হিন্দুসকলৰ ওপৰত। শ্বেখ হাসিনা প্ৰধানমন্ত্ৰী হোৱাৰ পিছত মৌলবাদী সন্ত্ৰাসবাদীক নিৰ্মূল কৰাৰ ফলত কমিছিল হিন্দুৰ ওপৰত আক্ৰমণ। কিন্তু এতিয়া পুনৰ খালেদা জিয়া আৰু জামাত ই ইছলামীৰ দলে চৰকাৰ গঠন কৰা মানেই বাংলাদেশী হিন্দুসকলৰ জীৱনলৈ নামি আহিছে অমানিশা। নিউজ 18 ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।